Assamese Tarka channel আপোনালোকক স্বাগতম জনাইছো। আজি আমি বনাম কলৰ চিপছ। ক্ৰিস্পি আৰু ক্ৰাঞ্চি কলৰ চিপছ আমি বনাইছো। আপোনালোকে চাব পাৰে এই ধৰণে কলৰ চিপছ বনালে খাবলৈ বৰ ধুনীয়া হয় আৰু টেষ্টি হয়। বহুত ক্ৰিস্পি হৈছে। কলৰ চিপছ বনাবৰ কাৰণে আমি প্ৰথমতে জাহাজী কল লৈছো। আমি কলখিনি এতিয়া সাফা কৰি ল'ম, বাকলিখিনি গুচাই ল'ম। এই ধৰণে আমি বাকলিখিনি গুচাই সাফা কৰি ল'লোঁ কলখিনি। এতিয়া আমি এইখিনি পিচ পিচ কৰি কাটি ল'ম। প্ৰথমতে আমি লৈছোঁ পানী অলপমান, তাতে আমি হালধি দিছোঁ, অকণমান নিমখ দিছোঁ। এতিয়া আমি এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। কলৰ চিপছ কাটিবৰ কাৰণে আমি কাটাৰ লৈছোঁ। এই ধৰণে আমি চিপছৰ আকাৰত পিচ পিচ কৰি কাটি ল'ম। আমি সুন্দৰকৈ পিচ পিচ কৰি কাটি লৈছোঁ, আপোনালোকে চাব পাৰে। আমি গোটাইখিনি এই ধৰণে কাটি ল'ম। এতিয়া এয়া আমাৰ কাটা হৈ গ'ল। এতিয়া আমি সেইখিনি পানীতে বঢ়িয়াকৈ ধুই ল'ম। সুন্দৰ পিচ হৈছে, আপোনাৰ চাব পাৰে চবখিনি একে সমানৰে পিচ হৈছে। এতিয়া আমি এইখিনি বঢ়িয়াকৈ পানীখিনি আঁতৰাই ল'ম, যাতে অলপো পানী নাথাকে। আমি এই ধৰণে গোটাইখিনি পানী ছাইড কৰি ল'ম। যাতে পানী অকণমানো নাথাকে। পানী নাথাকিলে বেছি ভাল। যদি পানী থাকেও তেতিয়াহ'লে আপুনি অলপমান ফেনৰ তলত বা ৰ'দত শুকাই ল'ব, যাতে পানীখিনি অকণো নাথাকে। তাৰপিছত আমি তেলত ফ্ৰাই কৰিম। এইদৰে আমি গোটাইখিনি পানীৰ পৰা ওলাই ল'লোঁ। এতিয়া আমি এইখিনি ফ্ৰাই কৰিম। তেলখিনি গৰম হোৱাৰ পিছত আমি এইখিনি ফ্ৰাই কৰি ল'ম। এতিয়া এই ধৰণে আমি এটা এটাকৈ গোটাখিনি দি ল'ম আৰু গোল্ডেন ব্ৰাউন হোৱালৈকে আমি ফ্ৰাই কৰি থাকিম। আপোনালোকে চাব পাৰে আৰু গেছৰ জুইটো পাৰিলে অলপ মিডিয়াম কৰি ল'ব। এতিয়া আমি সুন্দৰকৈ দি আছোঁ গোটাখিনি। এই ধৰণে আমি এতিয়া লাৰি দিম, যাতে ডিপ ফ্ৰাই হৈ যায়। আমাৰ এইখিনি ফ্ৰাই কৰা হৈ গ'ল। কি সুন্দৰ হৈছে আপোনালোকে চাব পাৰে। এতিয়া এইখিনি বঢ়িয়াকৈ আমি ওলাই লৈছোঁ প্লেট এখনত। আৰু বাকী থকাখিনিও আমি এই ধৰণে ফ্ৰাই কৰি ল'ম। এতিয়া যদি ভাল লাগে ভিডিঅ'টো, আপোনালোকে লাইক আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো। এই ধৰণে আমি গোটাখিনি দি দিম। এতিয়া বাকী থকাখিনি আমি সুন্দৰকৈ এতিয়া ফ্ৰাই কৰি ল'ম গোটাখিনি। আৰু আপোনালোকে যদি খাই ভাল পায় তেতিয়া নিশ্চয় এবাৰ কমেণ্টত ক'ব কেনে পালে। আমাৰ গোটাইখিনি এতিয়া ফ্ৰাই কৰা হৈ গ'ল। আপোনালোকে চাব পাৰে কি ধুনীয়া ক্ৰিস্পি আৰু ক্ৰাঞ্চি হৈছে। এয়া আপোনালোকে চাব পাৰে কি সুন্দৰ হৈছে। বহুত ক্ৰিস্পি হৈছে আৰু খাবলৈ বৰ টেষ্টি হ'ব। মই এতিয়া টেষ্ট কৰিম। এয়া চাব পাৰে কি সুন্দৰ হৈছে, জুম্মা হৈছে। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব, খাই ভাল পাব। লাইক আৰু শ্বেয়াৰ কৰিব।
ছাবস্ক্ৰাইব